ছাত্র ছাত্রীসকল আজি তোমালোকক মই তোমালোকৰ দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ দ্বিতীয় অধ্যায় মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ প্ৰশ্নসমূহৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকৰ ছুটি যিবিলাক প্ৰশ্ন উত্তৰ আছিলে সেইবিলাকৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজি আমি দীঘল প্ৰশ্নসমূহৰ বিষয়ে আলোচনা কৰিম। আশা ৰাখিছোঁ তোমালোকে মন দি শুনিবা আৰু ভালদৰে বুজিবলৈ যত্ন কৰিবা। এতিয়া তোমালোকৰ প্ৰথমটো প্ৰশ্ন আছে, চোৱা কি এক নম্বৰৰ এইটা, সত্যাগ্ৰহ বুলিলে কি বুজা? যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীয়ে সত্যাগ্ৰহক প্ৰথমতে প্ৰয়োগ কৰিছিল সেই তিনিটাৰ বিষয়ে সংক্ষিপ্ত ৰূপত লিখা। ইয়াত তোমালোকৰ দুটা প্ৰশ্ন আছে। প্ৰথমটো কৈছে সত্যাগ্ৰহ বুলিলে কি বুজা, এইটোও লিখিব লাগিব। প্ৰথমটো যিটো পেৰেগ্ৰাফ তাত তোমালোকে এই সত্যাগ্ৰহ বুলিলে কি বুজা লিখিবা। তাৰপিছত আকৌ এটা প্ৰশ্ন উত্তৰ আছে, যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীয়ে সত্যাগ্ৰহক প্ৰথমতে প্ৰয়োগ কৰিছিলে সেই তিনিওটাৰ বিষয়ে তোমালোকে সৰু সৰুকৈ মানে চুটি চুটিকৈ চমু চমুকৈ লিখিব লাগিব। তাৰ পাছৰ পেৰেগ্ৰাফটোত তোমালোকে কি কৰিবা, সেইকেইটাৰ বিষয়ে চমু চমুকৈ লিখিবা। এতিয়া তোমালোকে চোৱা, তোমালোকৰ প্ৰথমতে আছে যে সত্যাগ্ৰহ বুলিলে কি বুজা। এই প্ৰশ্নটোৰ উত্তৰ লিখিবলৈ যাওঁতে তোমালোকে এটা ভুল নকৰিবা। সত্যাগ্ৰহ শব্দটোৰ অৰ্থ বুলি ক'লে অৰ্থটো লিখিবা, আৰু সত্যাগ্ৰহ বুলিলে কি বুজা বুলি ক'লে তোমালোকে গান্ধীজীয়ে সত্যাগ্ৰহ বুলি ক'লে কি বুজা সেই কথাটো কৈছিলে, সেই কথাটো তোমালোকে লিখিবা। ইয়াত কিন্তু তোমালোকে সত্যাগ্ৰহ বুলিলে বা সত্যাগ্ৰহৰ অৰ্থ হৈছে সত্যৰ প্ৰতি আগ্ৰহ বা সত্যনিষ্ঠ হৈ কাম কৰা, সেই কথাটো তোমালোকে নিলিখিবা। তোমালোকক অৰ্থটো সোধা নাই, তোমালোকক কৈছে যে সত্যাগ্ৰহ, গান্ধীজীয়ে যি সত্যাগ্ৰহ আন্দোলন মানে গঢ়ি তুলিছিলে সেই সত্যাগ্ৰহ বুলি ক'লে কি বুজা সেই কথাটো কৈছে। এতিয়া তোমালোকে কি লিখিবা, সত্যাগ্ৰহ হ'ল এক আধ্যাত্মিক আন্দোলন, এক বিশুদ্ধিকৰণ আৰু প্ৰায়চিত্তকৰণ প্ৰক্ৰিয়া। গান্ধীজীৰ মতে সত্যাগ্ৰহ কেৱল এক পক্ষ প্ৰতিৰোধ নহয়, ইয়াৰ তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা, যাৰ ভিত্তি হ'ল অহিংসা। তাৰমানে সত্যাগ্ৰহটো এটা আধ্যাত্মিক আন্দোলন বুলি কৈছে। তাৰমানে কি, এইটো একেবাৰে আমি অন্তৰৰ পৰা কৰিব লাগিব, মনেৰে একদম পবিত্ৰ অন্তঃকৰণেৰে আমি এই আন্দোলন কৰিব লাগিব, য'ত যাৰ ভিত্তি হ'ল কি, অহিংসা। কোনো ধৰণৰ হিংসাত্মক কাৰ্যত জড়িত হ'ব নালাগিব, সত্যক আধাৰ হিচাপে ল'ব লাগিব, আৰু ই কি বুলি কৈছে, এক বিশুদ্ধিকৰণ আৰু প্ৰায়চিত্তকৰণ প্ৰক্ৰিয়া। আৰু এই আন্দোলনৰ জৰিয়তে আমি মানে যিটো মানে আমাৰ জনতাৰ যি কাম, গভীৰভাৱে নেৰানেপেৰাকৈ নিজৰ কামতো লাগিব লাগিব, নিজৰ লগতে কি হ'ব, নিজৰ অন্তৰকো, নিজকেও আমি এই আন্দোলনৰ জৰিয়তে কি কৰিব পাৰিম, প্ৰায়চিত্ত কৰিব পাৰিম বুলি গান্ধীজীয়ে কৈছিলে। তাৰপিছত চোৱা, তিনিটা আমি বিবাদৰ কথা পাইছিলোঁ, যি তিনিটা বিবাদ মানে মীমাংসা কৰাৰ পাছত গান্ধীজীক মানে গোটেই ভাৰতবৰ্ষতে, বা গান্ধীজী আহি চিধা চিধি আহি ভাৰতীয় স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰা নাছিলে। ইয়াৰ আগতে তোমালোকে পাইছাই তেওঁ দক্ষিণ আফ্ৰিকাত আছিলে, তাত তেখেতে বহুত দিন থাকি তেওঁ বহুত মানে কাম কৰিছিলে দক্ষিণ আফ্ৰিকাত, মানে যিসকল মানে ভাৰতীয় মানুহ আছিলে ভাৰতীয় মানুহৰ হকে তেওঁ তাত বৰ্ণ বিবাদৰ বিষয়ে তোমালোকে নিশ্চয় পাইছা, কেনেকৈ তেওঁ মানে সেই সংগ্ৰাম কৰিছিলে সেইখিনি বিষয়ে পালা। এতিয়া তোমালোকে কি ক'ব লাগিব, তাৰ পাছত যে আহি ভাৰতবৰ্ষলৈ আহিলে, ভাৰতবৰ্ষলৈ অহাৰ পাছত গান্ধীজীয়ে তিনিটা বিশেষ কাম কৰিছিলে, তিনিটা বিশেষ বিবাদ মীমাংসা কৰিছিলে, আৰু সেই তিনিটা বিবাদ তেওঁ ইমান সুন্দৰভাৱে মীমাংসা কৰিলে যাৰ ফলত তেওঁ গোটেই ভাৰতবৰ্ষতে তেওঁ এজন সৰ্বভাৰতীয় নেতাৰূপে প্ৰতিষ্ঠিত হ'ল। এতিয়া প্ৰথমটো বিবাদ আছিলে কি, এইটো এটা বিবাদ তোমালোকক মই ইয়াত অকণমান দীঘলকৈ কৈ দিছোঁ, কথাখিনি বুজি পাবৰ বাবে তোমালোকে চুটি কৰি দিবা দেই। 1917 চনত বিহাৰৰ চম্পাৰণত গান্ধীজীৰ নেতৃত্বত যি সত্যাগ্ৰহ আৰম্ভ হৈছিলে তাক ভাৰতৰ স্বাধীনোত্তৰ কালৰ, স্বাধীনোত্তৰ মানে কি, স্বাধীনতা লাভ কৰাৰ আগৰ সময়খিনিত কি বুলি কোৱা হয়, প্ৰথম সত্যাগ্ৰহ আন্দোলন বুলি অভিহিত কৰা হয়। আৰু সেই সময়ত বিহাৰত কি হৈছিলে চোৱা, বিহাৰত কি হৈছিলে, ব্ৰিটিছ চৰকাৰে বিহাৰৰ চম্পাৰণত যিবিলাক দুখীয়া নিচলা যি মানে খেতিয়ক আছিলে তেওঁলোকক কি কৰিছিলে, খাদ্যশস্যৰ খেতি কৰাৰ পৰিৱৰ্তে মানে খোৱা বস্তু ধৰা ধান মাহ সৰিয়হ এইবিলাক খেতি কৰিবলৈ নিদিছিলে, নিদি তেওঁলোকক কি ক'ব কৈছিলে, নীল আৰু অন্যান্য নগদী শস্য মানে যিবিলাক শস্যৰ খেতি কৰিলে চিধা মানে পইচা পাব পাৰি, খোৱাটো মানে খোৱা শস্য নহ'ব, মানে যিবিলাক শস্যৰ জৰিয়তে মানে নগদ টকা মানে আহৰণ কৰিব পাৰি তেনেকুৱা শস্য জনসাধাৰণক কৰিবলৈ বাধ্য কৰিছিলে, আৰু নকৰিলে মানে তেওঁলোকক ধৰা বিভিন্ন ধৰণৰ অত্যাচাৰ কৰিছিলে। গতিকে খেতিয়কসকলক বিভিন্ন ধৰণে শোষণ কৰা হৈছিলে, মানে কি তেওঁলোকক মানে ধৰা এইটো নকৰিলে আমি আপোনালোকক এইটো কৰিম, আপোনালোকে কৰিবই লাগিব, তেনেকুৱা ধৰণকে বাধ্য কৰা হৈছিলে। আৰু ইয়াৰ উপৰিও ভূস্বামীসকল মানে কি যিবিলাক মাটিৰ মালিক আছিলে তেওঁলোক মানে সকলোৰেতো নিজৰ মাটি নাছিলে খেতিয়কসকলৰ, তেওঁলোকে খেতি কৰিছিলে হয় কিন্তু তেওঁলোকৰ নিজৰ মাটি নাছিলে, তেওঁলোকে লোকৰ পৰা মানে ধাৰলৈ লৈছিলে। গতিকে এই ভূস্বামীসকল যিসকল মানে খেতিৰ মালিক আছিলে তেওঁলোকে কি কৈছিলে,
কৰিছিলে ভূতৰ ওপৰ দানৱ পৰাদি খেতিয়কসকলক অত্যাচাৰ কৰিছিলে এফালে ব্ৰিটিছ চৰকাৰে কৈছিলে যে তোমালোকে মানে খাদ্য শস্যৰ খেতি কৰিব নোৱাৰা নগদী শস্য ধৰা নীল আদি যিবিলাক শস্য আছিলে সেইবিলাক শস্য কৰিব লাগিব গতিকে তেওঁলোকে যদি মানে সেই শস্য নকৰে তেওঁলোকক মানে বিভিন্ন ধৰণৰ কৰ বহুৱাই দিছিলে তাৰোপৰি আকৌ ভূস্বামীসকলে মানে যিবিলাক মাটিৰ মালিক আছিলে তেওঁলোকেও আকৌ খেতিয়কসকলক মানে অত্যাচাৰ কৰিছিলে আকৌ কৰ আৰোপ কৰিছিলে মানে কি কৰ লগাই দিছিলে বোলে এইটো এতিয়া তোমালোকে এইটো কাৰণে ইমান টকা দিব লাগিব সেইটো কাৰণে ইমান টকা দিব লাগিব তেনেকৈ মানে খেতিয়কসকলৰ ওপৰত কৰো মানে লগাই দিছিলে এতিয়া তেতিয়া মানে গান্ধীজীয়ে এই কথাটো গম পালে গান্ধীজীৰ নেতৃত্বত বিহাৰৰ চম্পাৰণত কি হৈছিলে প্ৰবল আন্দোলন হ'ল তাৰমানে কি খেতিয়কসকলৰ এই দুখজনক অৱস্থাৰ কথা যেতিয়া গান্ধীজীৰ কাণত পৰিলে তেতিয়া গান্ধীজী কি হ'ল নিজে গ'ল তেওঁ চম্পাৰণলৈ গ'ল এই বিষয়ে মানে আৰু অলপ বহলকৈ আছে তোমালোকক আজি মই এই বিষয়ে নকওঁ এতিয়া গান্ধীজীয়ে মানে তাৰপিছত চম্পাৰণলৈ গ'ল তেওঁক মাতিলে অৱশ্যে আৰু তেওঁ এই বিষয়ে গোটেই কথাখিনি জানি লোৱাৰ পাছত তেওঁ কি কৰিলে এই আন্দোলনত তেওঁ ভূস্বামীসকলৰ বিপক্ষে মানে মাটি মালিক যি আছিলে তেওঁলোকৰ বিপক্ষে কি কৰিলে সাধাৰণ কৃষকসকলক নেতৃত্ব প্ৰদান কৰিলে য'ত অৱশেষত কাৰণে জয় হ'ল গান্ধীজীৰ নেতৃত্বত কৃষকসকলৰ জয়লাভ হৈছিলে আৰু কৃষকসকলৰ মানে কি কৈছিলে মাটিৰ ওপৰত তেওঁলোকৰ যি মালিকীস্বত্ব যে মাটিৰ মালিক মানে যিবিলাক খেতিয়ক আছিলে খেতিয়কে খেতি কৰি আছিলে কিন্তু তেওঁলোকক মানে অন্যায় কৰি সেই কিছুমানে কি কৰিছিলে মাটিবোৰ তেওঁলোকৰ কবললৈ লৈ গৈছিলে গতিকে গান্ধীজীয়ে কি কৰিছিলে আন্দোলন কৰিছিলে আন্দোলন কৰি তেওঁ সেই কৃষকসকলক মানে তেওঁলোকৰ মাটিৰ যি স্বত্ব সেই স্বত্বটো ঘূৰাই দিছিলে গতিকে এই কামটো কৰাৰ পাছত গান্ধীজী গোটেই ভাৰতৰ মানুহে একেবাৰে ভগৱান সদৃশ পূজা কৰিছিলে ইয়াৰ পাছত হ'ল যে এইটো গুজৰাটৰ খেৰাৰ যিটো বিবাদ মীমাংসা কৰিছিলে প্ৰথমটো হ'ল বিহাৰৰ চম্পাৰণৰ বিবাদ মীমাংসা তাৰপিছত দুই নম্বৰটো হ'ল গুজৰাটৰ খেৰা যিখন জিলা আছিলে তাত এটা বিবাদ মীমাংসা কৰিছিলে কি হৈছিলে সেই ঘটনাটো চোৱা 1918 চনত গুজৰাটৰ খেৰা জিলাত কৃষকসকলে গোটেই বছৰ জুৰি মানে তেওঁলোকৰ খেতি নষ্ট হ'ল খেতি নষ্ট হোৱাৰ পাছতো ব্ৰিটিছ চৰকাৰে কি কৰিলে দুখীয়া নিচলা অভাৱগ্ৰস্ত কৃষকসকলৰ সকলো অনুনয় বিনয় অগ্ৰাহ্য কৰি কৃষকসকলৰ ওপৰত অত্যাধিক কৰহে আৰোপ কৰিলে মানে খেতি নষ্ট হ'ল খেতি নষ্ট হোৱাৰ পাছত মানে এইটো চৰকাৰৰ নিয়ম যে তেওঁলোকে কি কৰিব লাগিব কৃষকসকলক সকাহ দিব লাগিব তেওঁলোকৰ ওপৰত যদি কৰ থাকে সেইটো আঁতৰাই দিব লাগিব কিন্তু ব্ৰিটিছসকলে কি কৰিলে খেতি নষ্ট হ'ল বুলি জনাৰ পাছতো তেওঁলোককতো মানে কৃষকসকলে মানে অনুগ্ৰহ কৰিলে যে আপোনালোকে যাতে আমাক মানে কৰটোৰ পৰা ৰেহাই দিয়ে কিন্তু পিছত কি কৰিলে ব্ৰিটিছ চৰকাৰে তেওঁলোকৰ ওপৰত আৰু বেছি কৰহে জাপি দিলে গতিকে কৃষকসকলৰ এই দুৰ্দশাৰ কথা যেতিয়া মানে গান্ধীজীৰ কাণত পৰিলে যে কৃষকসকলটো বৰ বিপদত পৰিলে গতিকে এই গোটেই ঘটনাটোৰ কথা আকৌ মানে গান্ধীজীৰ কাণত পৰিলে আৰু তেতিয়া তেওঁ কি কৰিলে কৃষকসকলক সহায় কৰিবলৈ গান্ধীজী ঢপলিয়াই গ'ল কলৈ গ'ল গুজৰাটৰ খেৰালৈ গ'ল ফলত গান্ধীজী আৰু কৃষকসকলৰ নেতৃত্বত প্ৰবল সত্যাগ্ৰহ আৰম্ভ হ'ল আৰু অৱশেষত প্ৰবল গণসংগ্ৰাম তথা সত্যাগ্ৰহৰ আগত চৰকাৰে ক্ষীণত কৰিলে মানে কি ব্ৰিটিছ চৰকাৰে হাৰিলে আৰু তেওঁলোকে কি কৰিলে কৃষকসকলক কৰ মাফ কৰি দিবলৈ বাধ্য হ'ল এইটো এটা ঘটনা তোমালোকে গম পালা এতিয়া গুজৰাটৰ খেৰা জিলাত তাতো কি হ'ল তেওঁ বিবাদ ইমান সুন্দৰকৈ নিষ্পত্তি কৰিলে আৰু কৃষকসকলক সকাহ দিলে ইয়াৰ পাছত চোৱা আহমেদাবাদৰ মিল সত্যাগ্ৰহ এইটো গান্ধীজীৰ এক সফল সত্যাগ্ৰহ আছিলে আৰু সেই সময়ত আহমেদাবাদত কি হৈছিলে ভয়ানক প্লেগ ৰোগে দেখা দিছিলে আৰু মিলৰ যিসকল কৰ্মচাৰী আছিলে তেওঁলোকক মানে প্লেগ বোনাছ দিয়াৰ কথা আছিলে কিন্তু কিছুদিনৰ পাছতে কি হ'ল মিলৰ মালিকসকলে শ্ৰমিকসকলক বোনাছ বন্ধ কৰি দিয়াৰ ঘোষণা কৰাৰ লগে লগে শ্ৰমিকসকলৰ অৱস্থা দুখে কোলাই পাচিৰে নধৰা হ'ল আৰু এই কথা যেতিয়া গান্ধীজীৰ কাণত পৰিলে তেতিয়া গান্ধীজীয়ে কি কৰিলে এই বঞ্চিত যিসকল শ্ৰমিক আছিলে তেওঁলোকৰ হৈ মিল মালিকসকলৰ বিৰুদ্ধে প্ৰবল সত্যাগ্ৰহ আৰম্ভ কৰিলে আৰু অৱশেষত গান্ধীজীৰ সৈতে বঞ্চিত যিমানবিলাক শ্ৰমিক আছিলে তেওঁলোকে জয়লাভ কৰিলে আৰু মিল শ্ৰমিকসকলে বঞ্চিত বোনাছ পুনৰ লাভ কৰিলে ইয়াৰ পাছত চোৱা তোমালোকৰ দুই নম্বৰ প্ৰশ্নটো ভাৰতবৰ্ষত খিলাফত আন্দোলন কিয় আৰম্ভ হৈছিলে এতিয়া এই প্ৰশ্নটো তোমালোকৰ প্ৰায়ে আহে আৰু আহিলে বুলিয়েই নহয় তোমালোকে এনেও ঘটনাটো জানিব লাগে এতিয়া চোৱাচোন দুই নম্বৰটো কি আছে উত্তৰটো মুছলমানসকলে তুৰস্ক দেশৰ সম্ৰাটক খলিফা বা আধ্যাত্মিক গুৰু হিচাপে গণ্য কৰে এই কথাটো মনত ৰাখিবা যে যিসকল ইছলাম ধৰ্মীয় লোক আছে তেওঁলোকে কি কৰে তুৰস্ক দেশৰ যিজন সম্ৰাট তেওঁক খলিফা বুলিও কোৱা হয় বা তেওঁলোকৰ আধ্যাত্মিক গুৰু বুলি তেওঁলোকে ভাবে আৰু তাৰ লগতে কি কৰে তেওঁক অত্যন্ত সন্মানো কৰে কিন্তু প্ৰথম বিশ্বযুদ্ধত কি হ'ল তুৰ্কীসকলে পৰাজয় বৰণ কৰাৰ বাবে সম্ৰাটে নিজৰ সাম্ৰাজ্যৰ পবিত্ৰ ঠাইবোৰৰ ওপৰত অধিকাৰ হেৰুওৱাৰ ফলত মুছলমান লোকসকল উত্তেজিত হৈ পৰিছিল তোমালোকক আগতেও কৈছোঁ যে এই খলিফা ইছলাম ধৰ্মাৱলম্বী যিবিলাক লোক আছে তেওঁলোকে কি বুলি ভাবিছিলে তেওঁলোকৰ গুৰু বুলি ভাবিছিলে আৰু লগতে তেওঁক যথেষ্ট সন্মান কৰিছিলে গতিকে যেতিয়াই মানে তেওঁলোকৰ খলিফাই তেওঁলোক মানে যিমানবিলাক পবিত্ৰ মানে ইছলামৰ ঠাই আছিলে চব হেৰুৱালে প্ৰথম বিশ্বযুদ্ধত তেতিয়া মানে কি হ'ল গোটেই মুছলমান লোকসকলৰ বৰ খং উঠিছিলে তেওঁলোকে একদম উত্তেজিত হৈ পৰিছিলে আৰু লগতে কি হৈছিলে ভাৰততো ইছলাম ধৰ্মাৱলম্বী লোকসকল সংকি
আতংকিত হৈ পৰিছিলে তেওঁলোকৰ মানে সন্দেহ হৈ গৈছিলে ভাৰতত যিবিলাক মানে ইছলাম ধৰ্মাৱলম্বী লোক আছিলে আৰু মৌলানা চৌকত আলী আৰু মহম্মদ আলী নেতৃত্বত এখন কি হৈছিলে খিলাফত সমিতি গঠন কৰিছিলে গতিকে যেতিয়া মানে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মানে ওপৰত প্ৰভাৱ পৰিছিলে এটো মানে অকল ভাৰততে নহয় গুটি বিশ্বতে যিমান ইছলাম ধৰ্মাৱলম্বী লোক আছিলে তেওঁলোক সকলোৱে এই খলিফাক মানে তেওঁলোকে কি কৰিছিলে আধ্যাত্মিক গুৰু বুলি ভাবিছিলে গতিকে যেতিয়াই মানে প্ৰথম বিশ্বযুদ্ধত তেওঁৰ যিমানবিলাক মানে ইছলামৰ পবিত্ৰ ঠাই আছিলে চবৰ ওপৰত যেতিয়া মানে অধিকাৰটো হেৰুৱালে চব মানে বেলেগৰ হাতলৈ গুচি গ'ল তেতিয়াই মানে কি হৈ গ'ল গোটেই মানে বিশ্বৰে যিমানবিলাক ইছলাম ধৰ্মাৱলম্বী লোক আছিলে তেওঁলোকে কি হৈ গ'ল তেওঁলোক উত্তেজিত হৈ পৰিলে আৰু ভাৰতৰ মুছলমানসকলো মানে কি হৈ গ'ল উত্তেজিত হৈ পৰিছিলে তেওঁলোকেও ভয় খাইছিলে মানে আৰু তেতিয়া কি হ'ল ভাৰতবৰ্ষৰ দুজন ব্যক্তি এজন মৌলানা চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত এই দুয়োজনৰ নেতৃত্বত কি হ'ল এখন খিলাফত সমিতি গঠন হ'ল আৰু এই খিলাফত সমিতিখন কি কাৰণে গঠন হৈছিলে তাৰ উদ্দেশ্য আছিলে কি খিলাফত আন্দোলন তেওঁলোকে খিলাফত সমিতিয়ে কি কৰিব খিলাফত আন্দোলন কৰিব আৰু সেই খিলাফত আন্দোলনৰ জৰিয়তে তেওঁলোকে কি কৰিব ইছলামৰ আধ্যাত্মিক গুৰু খলিফাক পূৰ্বৰ মৰ্যাদালৈ ঘূৰাই অনা তেওঁৰ আগৰ যি মৰ্যাদা আছিলে তেওঁক আগতে যি ধৰণৰ মৰ্যাদা সন্মান কৰা হৈছিলে যি ধৰণে মানে তেওঁৰ আগৰ এই ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ যিমানবিলাক পবিত্ৰ ঠাইৰ পৰা তেওঁলোকৰ যি তেওঁৰ যি কৰ্তৃত্ব আছিলে সেই সকলোবিলাক ঘূৰাই অনাটো তেওঁক আকৌ সেই সকলোবিলাক অধিকাৰ মৰ্যাদা মানে খলিফাক দিয়াটোৱে আছিলে এই খিলাফত আন্দোলনৰ উদ্দেশ্য গতিকে ইছলামৰ আধ্যাত্মিক গুৰু অৰ্থাৎ খলিফাৰ পূৰ্বৰ মৰ্যাদা তেওঁক ঘূৰাই দিয়াটো বা তেওঁৰ মানে পূৰ্বৰ মৰ্যাদা ঘূৰাই অনাটো হৈছে কি খিলাফত আন্দোলনৰ উদ্দেশ্য এতিয়া নিশ্চয় তোমালোকে গম পালা তাৰপিছত আহিলে কি তিনি নম্বৰ প্ৰশ্নটো চোৱা 1920-22 চনত মানে যিটো গান্ধীজীয়ে অসহযোগ আন্দোলন আৰম্ভ কৰিছিলে এই আন্দোলন কিয় আৰম্ভ কৰিছিলে গান্ধীজীয়ে কি কাৰণেনো গান্ধীজীয়ে অসহযোগ আন্দোলন আৰম্ভ কৰিবলগীয়া হ'ল আৰু ইয়াৰ কাৰ্যসূচী কি আছিলে তাৰমানে কি কৰিব তাৰমানে অসহযোগ আন্দোলন যে গান্ধীজীয়ে আৰম্ভ কৰিছিলে তাত তেওঁ কি কাম কৰিব বা কি কাৰ্যৰ যোগেদি তেওঁ কি কৰিব অসহযোগ আন্দোলন আগবঢ়াই লৈ যাব এইটো সেইখিনি কৈছে সেইখিনি হৈছে কাৰ্যসূচীৰ ভিতৰত আৰু গান্ধীজীয়ে কিয় এই আন্দোলন বন্ধ কৰিছিলে মানে গান্ধীজীয়ে অসহযোগ আন্দোলন আৰম্ভ কৰিলে তাৰপিছত তেওঁ কি কৰিব সেইটো মানে ঘোষণা কৰিলে তাৰপিছত কি হ'ল এই আন্দোলনটো কিন্তু গান্ধীজীয়ে বন্ধ কৰি দিছিলে এতিয়া তোমালোকক সুধিছে যে কিয় বন্ধ কৰিছিলে তোমালোকক ইয়াত তিনিটা প্ৰশ্ন সোধা হৈছে প্ৰথমটো এইটো যে 1920-22 চনত গান্ধীজীয়ে কি কাৰণে অসহযোগ আন্দোলন আৰম্ভ কৰিছিলে দুই নম্বৰটো হৈছে মানে দ্বিতীয় যিটো প্ৰশ্ন হৈছে সেইটো হৈছে কাৰ্যসূচী কি আছিলে আৰু তিনি নম্বৰটো হৈছে গান্ধীজীয়ে কিয় এই আন্দোলন বন্ধ কৰিছিলে গতিকে এই তিনিওটা প্ৰশ্ন উত্তৰ তোমালোকে একেটা পেৰেগ্ৰাফত ভৰাই নিদিবা তিনিওটা প্ৰশ্ন উত্তৰ তিনিভাগে দিব লাগিব তোমালোকে এতিয়া চোৱা 1920-22 চনলৈ গান্ধীজীৰ নেতৃত্বত চলা অসহযোগ আন্দোলনৰ মুখ্য উদ্দেশ্য আছিলে কি অহিংস পথেৰে এইটো মানে থাকি গৈছিলে মই সৰুকৈ লিখিছোঁ তোমালোকে মন দিবা অহিংস পথেৰে ভাৰতবৰ্ষৰ মৰ্যাদা আৰু অখণ্ডতা শান্তিপূৰ্ণভাৱে ৰক্ষা কৰা মানে যি উদ্দেশ্যেৰে মানে গান্ধীজীয়ে এই আন্দোলন আৰম্ভ কৰিছিলে তাৰ মানে আধাৰটো হ'ব কি অহিংস পথ কেতিয়াও পৰিত্যাগ কৰিব নালাগিব লাগে যিকোনো পৰিস্থিতিৰ সন্মুখীন নহওক কিয় তাৰপিছত কি বুলি কৈছে ইয়াৰ উপৰিও আৰু বিভিন্ন কাৰকে এই আন্দোলনত অৰিহণা যোগাইছিলে মানে কি যিকেইটা কাৰণৰ বাবে গান্ধীজীয়ে অহিংস আন্দোলন আৰম্ভ কৰিছিলে সেইকেইটা কাৰণ তোমালোকক ইয়াত তলত উল্লেখ কৰি মই দিছোঁ এতিয়া চোৱাচোন কি কৈছে প্ৰথমটো হৈছে যে কি প্ৰথম বিশ্বযুদ্ধৰ ফলত ভাৰতবৰ্ষৰ অৰ্থনীতি আৰু মানৱ সম্পদৰ ওপৰত বিৰূপ প্ৰভাৱ পৰাৰ ফলত ভাৰতীয়সকল অতিশয় অসন্তুষ্ট হৈছিলে প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিলে প্ৰথম বিশ্বযুদ্ধৰ ফলত মানে কি হ'ল ভাৰতবৰ্ষতো ইয়াৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গ'ল কিহত প্ৰভাৱ পৰিছিলে ভাৰতৰ অৰ্থনীতি আৰু মানৱ সম্পদ মানুহৰ ওপৰতো আৰু অৰ্থনীতিৰ ওপৰতো যিহেতু ব্ৰিটিছসকল এই যুদ্ধৰ লগত মানে জড়িত আছিলে আৰু ব্ৰিটিছসকল জড়িত হোৱাৰ লগে লগে ব্ৰিটিছসকল যিহেতু ইয়াত মানে ভাৰতত তেওঁলোকৰ উপনিৱেশ আছিলে গতিকে তেওঁলোকৰ মানে সেই তাত অংশগ্ৰহণ কৰাৰ লগে লগে ভাৰততো প্ৰভাৱ পৰিছিলে ভাৰতৰ মানুহো তেওঁলোকে লৈ গৈছিলে তাত মানে যুদ্ধত অংশগ্ৰহণ কৰিবলৈ গতিকে এই ভাৰতৰ মানুহ আৰু অৰ্থনীতি এই দুয়োটাৰ ওপৰতে মানে কি হৈছিলে খুব বেয়া প্ৰভাৱ পৰিছিলে যাৰ ফলত কি হৈছিলে ভাৰতীয়সকলৰ খুব খং উঠিছিলে তেওঁলোক মানে প্ৰবলভাৱে অসন্তুষ্ট হৈছিলে আৰু দুই নম্বৰ কথাটো হৈছে 1919 চনত প্ৰৱৰ্তিত ৰাওলাট আইন যিখন ইংৰাজে প্ৰৱৰ্তন কৰিছিলে সেই প্ৰণয়ন কৰাৰ ফলত কি হৈছিলে ব্ৰিটিছ চৰকাৰৰ ক্ষমতা বহুত বৃদ্ধি পাই গৈছিলে এই ৰাওলাট আইনখন প্ৰৱৰ্তন কৰাৰ ফলত ব্ৰিটিছৰ ক্ষমতা আৰু মানে হেৰি বহুত বেছি বাঢ়ি গৈছিলে মানে কি বুলি কৈছে আৰু এই আইনৰ জৰিয়তে ব্ৰিটিছ চৰকাৰে কি কৰিব পাৰিছিলে বিনা বিচাৰে একো বিচাৰ নকৰাকৈ তেওঁলোকে কি কৰিব পাৰিছিলে যিকোনো এজন লোককে দুবছৰৰ বাবে কাৰাগাৰত নিক্ষেপ কৰিব পাৰিছিলে মানে জেললৈ পঠিয়াই দিব পাৰিছিলে মানে একো বিচাৰ নহয় মানে দুবছৰ তেওঁলোকক মানে একো বিচাৰ নকৰাকৈ ৰাখি দিব পাৰিছিলে গতিকে এই মানে আইনখনৰ ফলত মানে কি হৈছে গোটেই ভাৰতবৰ্ষতে প্ৰতিবাদৰ জোৱাৰ উঠিছিলে এইটো এটা
কারণ যার কারণে অসহযোগ আন্দোলন আরম্ভ হয়েছিল প্রথমটো পালো আমি বিশ্বযুদ্ধ প্রথম বিশ্বযুদ্ধৰ ফলত ভাৰতৰ অর্থনীতিত মানে খুব বেয়া প্রভাব পড়েছিল তার কারণে ভারতীয়সকল অসন্তুষ্ট হয়েছিল সেটা গম পালো তারপর গম পালো যে রাওলাট আইনৰ প্রবর্তন করার ফলত মানে যেটো ইংরাজ সরকারের ক্ষমতা বহুত বৃদ্ধি পাইছিল আর বিনা বিচারে যিকোনো এজন মানে কি করব পাৰিছিল ব্যক্তিক মানে দুবছর কারণে কারাগারত নিক্ষেপ করব পাৰিছিল গতি এইটো এটা কারণ যেটো কারণে মানে ভারতীয়সকলে কি করেছিল অসহযোগ আন্দোলন আরম্ভ করবলে বাধ্য হয়েছিল তিন নম্বরটি হচ্ছে 1919 চনের জালিয়ানওয়ালাবাগর হত্যাকাণ্ডও অসহযোগ আন্দোলন অরিহণা যোগাইছিল জালিয়ানওয়ালাবাগর হত্যাকাণ্ড যেটা তোমালে জানাই যে তাত কি করেছিল জেনারেল ডায়ারর মানে নির্দেশত গুলিচালনা করার একদম খ খ মানুষের মানে গুলিচালনাত মৃত্যু হয়েছিল আর এই ঘটনাটিও গান্ধীজি কি করেছিল মানে অসহযোগ আন্দোলন করবলে উদগনি দিছিল তারপর আহিলে চারি নম্বরটি ব্রিটিশসকলে ভারতীয় জনসাধারণক যিকোনো উপায় অবলম্বন করে চলে বলে কৌশলে কি করেছিল অর্থনৈতিকভাবে শোষণ করেছিল তারমানে কি ব্রিটিশে মানে এনেকা একু একটা সুবিধা নেছিল যাতে যিকোনো উপায় ভারতীয় মানুষের মানে টাকা পয়সা উলিয়াই আনব বিচারিছিল বা এনেকা কিছু মানে আইন আরোপ করে দিয়েছিল যাতে ভারতীয়বিলাক মানে যাতে মানে অর্থনৈতিকভাবে টনকিয়াল হব নয় যিকোনোভাবে কি করা হয় অর্থনৈতিকভাবে শোষণ করা হয়েছিল তারমানে দুখিয়া হলেও মানে দুখিয়া খেতিয়ক কি করেছিল উপর আরো কর বহাই দিয়েছিল যাতে কি করে করর মানে ভরত মানে একু কথা চিন্তা করব নয় অকল মানে কেনেকে ভাত সাজ খাম কেনেকে জিয়া থাকিম সেই কথাটাই চিন্তা করব পাৰিছিল তার বাইরে যাতে একু মানে বেলেগ দিকত নিজের দেশের কারণে নিজের জাতির কারণে মানে যাতে মানে চিন্তা করব নয় মানে ভারতীয় মানুষক মানে ব্রিটিশে কি করব বিচারিছিল পঙ্গু করে পেলাব বিচারিছিল আর পাঁচ নম্বর হয়েছে চা খিলাফত আন্দোলনের প্রতি ভারতীয় জাতীয় কংগ্রেসে নিজের সহায় সহযোগিতা তথা পূর্ণ সমর্থন আগবহারের মুসলমান সকলে ভারতীয় সকলক অসহযোগ আন্দোলন সমর্থন যোগাইছিল তারমানে কি এই খিলাফত আন্দোলন যেটো খিলাফত আন্দোলন মই তোমালোকক আগতেও কৈছো যে ইসলাম ধর্মাবলম্বী লোকসকলে কি কৈছে তেওঁলোকৰ খলিফার পূর্বর মর্যাদা মানে আৰু সন্মান ঘূৰাই দিয়াৰ কাৰণে মানে যি আন্দোলন আৰম্ভ কৰিছিলে এই আন্দোলনটোত কি কৈছিলে গান্ধীজিয়ে তেওঁলোকক মানে সমর্থন জনাইছিলে আৰু গান্ধীজিয়ে কৈছিলে যে আপোনালোকৰ এই আন্দোলনটো আপোনালোকে আগবঢ়াই লৈ যাব পাৰিব কিন্তু আপোনালোকেও যাতে মানে কি কৰে অহিংস পথ অবলম্বন কৰে আৰু অহিংস পথ অবলম্বন কৰিলে আপোনালোকে অতি সোনকালে আপোনালোকৰ যি উদ্দেশ্য সেই উদ্দেশ্যত আপোনালোক কি হ'ব সফল হ'ব গতি গান্ধীজিয়ে যেতিয়া মানে খিলাফত আন্দোলনত মানে তেওঁলোকক ইসলাম ধর্মাবলম্বী লোকসকলক সমর্থন আগবঢ়ালে তার প্রত্যুত্তর কি করলে ইসলাম ধর্মাবলম্বী লোকসকলেও গান্ধীজিক তেওঁলোকৰ আন্দোলনত সমর্থন আগবঢ়াবলৈ মানে তেওঁলোকৰ মানে প্রতিশ্রুতি দিছিলে গতি এই কথাটিও গান্ধীজিক কি করেছিল বা কংগ্রেসের যাবিলাক বিষয়ববী আছিল বা ভারতীয় জনসাধারণক একটা আন্দোলন মানে অসহযোগ আন্দোলন করার ক্ষেত্রে উদগনি যোগাইছিল এটা আমি গম পালো নিশ্চয় যে কি কারণে মানে গান্ধীজিয়ে অসহযোগ গান্ধীজি আর মানে ভারতের কংগ্রেসের যাবিলাক বিষয়ববী আছিল ভারতীয় জনসাধারণে মানে কেনেক বা কিয় অসহযোগ আন্দোলন আরম্ভ করেছিল তারপর আহিলে অসহযোগ আন্দোলনের কার্যসূচী সমূহ কি আছিল বা অসহযোগ আন্দোলন যে আরম্ভ করেছে এই অসহযোগ আন্দোলনত তেওঁলোকে কি কি কাম করব কি কি মানে বস্তু তেওঁলোকে বা কথা বা বিষয় উত্থাপন করব কোনকিটা বিষয়ের উপর বেশি গুরুত্ব আরোপ করব সেইবোৰ হৈছে কার্যসূচী এটা চাওয়া এক নম্বরটো এইটো হৈছে কি হিন্দু আৰু মুছলমানৰ মাজৰ ঐক্য সাধন মানে হিন্দু আৰু মুছলমান যিসকল লোক তেওঁলোকৰ মাজত যাতে যিটো মিলাপ্ৰীতি ভাৱ আছিলে সেই মিলাপ্ৰীতি ভাৱটো মানে হেৰাই নাযায় যাতে এই বংগভঙ্গ সময়ত ব্ৰিটিছে যিটো মানে বুদ্ধি কৰিছিলে কূটনীতি তেওঁলোকে যিটো কূটনীতিৰ আশ্ৰয় লৈছিলে যাতে হিন্দু আৰু মুছলমানৰ মাজত কি হয় ঐক্য বিনষ্ট হৈ তেওঁলোক যাতে দুভাগ হৈ যায় যাতে তেওঁলোকে ঐক্যবদ্ধ হৈ থিয় হ'ব নোৱাৰে সেইকাৰণে কি কৰিছিলে অসহযোগ আন্দোলনত মানে গান্ধীজী আৰু তেওঁ মানে যিমানবিলাক মানে কংগ্ৰেছৰ কৰ্মকৰ্তা আছিলে তেওঁলোকে এটা কথাৰ ওপৰত গুৰুত্ব দিছিলে যে হিন্দু আৰু মুছলমান মানুহৰখিনিৰ মাজত যাতে ঐক্য বা মিলাপ্ৰীতি বাঢ়ি যায় যাতে তেওঁলোকে মিল মানে যুগ্ম হৈ ঐক্যবদ্ধভাৱে ইংৰাজৰ বিৰুদ্ধে যুদ্ধ দিব পাৰে তাৰপিছত আহিলে দুই নম্বৰটো হিন্দুসকলৰ মাজত প্ৰচলিত অস্পৃশ্যতা দূৰীকৰণৰ বাবে প্ৰচেষ্টা হাতত লোৱা তাৰমানে হিন্দু মানুহবিলাকৰ মাজত কি আছিলে অস্পৃশ্য মানে কি ইজনে সিজনক চুব নাপায় কোনোবা এটা মানে জাতিয়ে নিজকে ডাঙৰ বুলি ভাবে কোনোবাই আনকেইটা জাতিক চুব নাপায় বুলি ভাবে তেওঁলোকে চবতকৈ ডাঙৰ বুলি ভাবে গতিকে মানে এই যে মানুহৰ ইটোৱে এটা জাতিয়ে আনটো জাতিক মানে কম মৰ্যাদা দিয়ে বা সকলো যে সমান এই ভাবটো যে নাই
গতিকে এই ভাবটো যে জাতি বর্ণ ধর্মৰ ভিত্তি যাতে একো মানে এনেকুৱা ধৰণৰ ভাব থাকিব নালাগে যে সকলো সমান এই অস্পৃশ্যতা যিটো ভাব মানে ভাৰতীয় মানুহৰ মাজত আছিলে হিন্দুসকলৰ মাজত আছিলে সেই অস্পৃশ্যতা ভাবটো যাতে দূৰ কৰিব পাৰে যাতে সকলো একত্ৰিত হৈ ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিব পাৰে সেইকাৰণে হিন্দুসকলৰ মাজত প্ৰচলিত এই অস্পৃশ্যতাটো দূৰ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰচেষ্টা হাতত লোৱাটো অসহযোগ আন্দোলনৰ এটা কাৰ্যসূচীৰ ভিতৰত পৰিছিলে দুই তিনি নম্বৰটো হৈছে মাদক দ্ৰব্য নিবাৰণৰ বাবে বিভিন্ন প্ৰচেষ্টা হাতত লোৱা মাদক দ্ৰব্য বিভিন্ন ধৰণৰ মানে নিচা জাতীয় দ্ৰব্য সেৱন কৰাৰ লগে লগে কি হয় মানুহে হিতাহিত জ্ঞান হেৰুৱাই মানে হকে বিহকে যিবিলাক কাম কৰিব নালাগে তেনেকুৱা কাম কৰে মানুহৰ মানে জ্ঞান বুদ্ধি লোপ পাই যায় গতিকে এই কথাটোৰ গুৰুত্ব উপলব্ধি কৰি কি কৰিছিলে এই অসহযোগ আন্দোলনৰ নেতৃবৰ্গই কি কৰিছিলে মাদক দ্ৰব্য নিবাৰণ যাতে এই নিচাজাতীয় দ্ৰব্যবিলাক যাতে চৰকাৰে প্ৰচলন কৰাৰ পৰা মানে বিৰত থাকে তাৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰচেষ্টা হাতত লৈছিলে যাতে এই মাদক দ্ৰব্যবোৰৰ মানে সেৱন কৰাৰ পৰা মানুহক দূৰত ৰাখিব পাৰি তাৰপিছত চাৰি নম্বৰটো হৈছে বিধানমণ্ডল আদালত আৰু চৰকাৰী যিবিলাক শিক্ষানুষ্ঠান আছে সেইবিলাক যাতে ভাৰতীয় লোকে বৰ্জন কৰে পাঁচ নম্বৰটো আছিলে ব্ৰিটিছ চৰকাৰৰ দ্বাৰা প্ৰদান কৰা বিভিন্ন বঁটা বাহন আৰু উপাধি আদি পৰিত্যাগ কৰা ব্ৰিটিছ চৰকাৰে কি কৈছিলে ভাৰতীয় মানুহক প্ৰলোভন দিবৰ কাৰণে লোভ লোভ মানে চিটিকা পাতিছিলে বা তেওঁলোকক টোপ দিছিলে যে আপোনালোকক আমি এনেকৈ এনেকৈ দিম আপোনালোকে কিন্তু এই মানে আন্দোলনত অংশগ্ৰহণ নকৰিব যিসকলে আন্দোলনত অংশগ্ৰহণ নকৰে তেওঁলোকক বিভিন্ন ধৰণৰ বঁটা দিছিলে বাহন দিছিলে চৰকাৰী মানে উচ্চপদস্থ চাকৰি দিছিলে গতিকে এনেকুৱা ধৰণৰ বঁটা বাহন পোৱাৰ মানে যিটো মানুহৰ বাসনা সেই বাসনা বা লোভটো যাতে ত্যাগ কৰে আৰু সঁচাকৈয়ে ইয়াৰ মানে প্ৰত্যুত্তৰ পোৱা গৈছিলে ৰবীন্দ্ৰনাথ ঠাকুৰেও মানে কি কৈছে তেখেতৰ নাইট উপাধি বৰ্জন কৰিছিলে তাৰপাছতে আছিলে গোপালকৃষ্ণ গোখলেও মানে তেওঁৰ যিটো উপাধি মানে ব্ৰিটিছে দিছিলে সেইটো পৰিত্যাগ কৰিছিলে তাৰপাছত চোৱা ছয় নম্বৰটো ৰাজহুৱা বিচাৰ সভাৰ ব্যৱস্থা কৰা মানে কি ব্ৰিটিছৰ অধীনত মানে তেওঁলোকৰ কোৰ্ট কাছাৰীৰ যোগেদি ভাৰতীয় মানুহৰ বিচাৰ ব্যৱস্থা নকৰি ৰাজহুৱাভাৱে মানে বিচাৰ ব্যৱস্থা কৰাটো এটা অসহযোগ আন্দোলনৰ মানে এটা কাৰ্যসূচীৰ ভিতৰত পৰিছিলে তাৰপিছত সাত নম্বৰটো হ'ল চৰকাৰী স্কুল কলেজ ত্যাগ কৰা ছাত্ৰ ছাত্ৰীক এতিয়া তোমালোকে ইয়াতে এটা পালন হয় কাৰ্যসূচীৰ ভিতৰত যে মানে চৰকাৰী শিক্ষানুষ্ঠানসমূহ পৰিত্যাগ কৰিব লাগে চৰকাৰী মানে যিমানবিলাক শিক্ষানুষ্ঠান বা স্কুল কলেজ সেইবিলাক ত্যাগ কৰাৰ পাছত ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাটো আধৰুৱা হৈ যাব গতিকে সেই যে যিসকল ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰা বঞ্চিত হ'ল তেওঁলোকক কিন্তু অধ্যয়নৰ কাৰণে সুবিধা কৰি দিব লাগিব তেওঁলোকৰ যাতে শিক্ষা আধৰুৱা নহয় তেওঁলোকৰ যাতে আগবাঢ়ি যাব পাৰে তাৰ কাৰণে সুবিধা কৰিবৰ কাৰণে কি কৰিছিলে জাতীয়তাবাদী ভাৱধাৰা বিদ্যালয় যিবিলাক মানে এনেকুৱা বিদ্যালয় স্থাপন কৰা হ'ল য'ত ইংৰাজৰ শিক্ষা দিয়া নহয় আমাৰ নিজৰ জাতীয় আমাৰ ভাৰতীয় সভ্যতা সংস্কৃতিৰ ওপৰত মানে শিক্ষা দিয়া হ'ব তেনেকুৱা বিদ্যালয় মানে মহাবিদ্যালয় স্থাপন কৰাটো অসহযোগ আন্দোলনৰ এটা অন্যতম কাৰ্যসূচী আছিলে তাৰপিছত আছিলে আঠ নম্বৰটো অসহযোগ আন্দোলনৰ খৰচ পাতিৰ বাবে গঢ়ি তোলা তিলক স্বৰাজ পুঁজিৰ জৰিয়তে কোটি কোটি টকাৰ দান বৰঙণি সংগ্ৰহ তাৰমানে এটা আন্দোলন চলাই যাবলৈ হ'লে কি হ'ব লাগিব বহুত টকা পইচাৰ দৰকাৰ হয় প্ৰয়োজন হয় আন্দোলনটো এনেই চলি নাযায় মানুহৰ অহা যোৱা মানুহৰ খোৱা পিন্ধা মানে সকলো বিভিন্ন ধৰণৰ দিশ আছে যিবিলাকৰ প্ৰত্যেকটোৰ ওপৰতে মানে চকু দিব লাগিব গতিকে এই অসহযোগ আন্দোলনটো চলাই যাবৰ কাৰণে বহুত টকা পইচাৰ দৰকাৰ হৈছিলে আৰু তাৰ কাৰণে কি কৰিছিলে তিলক স্বৰাজ পুঁজি গঠন কৰা হৈছিলে আৰু এই পুঁজিৰ জৰিয়তে মানে কি কৰিছিলে কোটি কোটি টকাৰ দান বৰঙণি সংগ্ৰহ কৰিছিলে যাতে এই পইচাখিনিৰে অসহযোগ আন্দোলনটো সুচাৰুৰূপে মানে ভাল ধৰণে চলাই নিব পৰা যায় তাৰপিছত আহিলে ন নম্বৰটো অসহযোগ যিসকল মানে অসহযোগ আন্দোলন মানে চলাই লৈ গৈছিলে এই অসহযোগকাৰীসকলে যাতে যিকোনো মূল্যৰ বিনিময়ত তেওঁলোকে যাতে কি কৰে নকৰে অহিংসা নীতি যাতে কোনো ক্ষেত্ৰতে মানে তেওঁলোকে পৰিত্যাগ নকৰে যিকোনো মূল্যৰ বিনিময়ত তেওঁলোকে কি কৰিব লাগিব কঠোৰভাৱে অহিংসা নীতি মানি চলিব লাগিব আৰু যিকোনো পৰিস্থিতিত যাতে তেওঁলোকে সত্য বিসৰ্জন নিদিয়ে তাৰ প্ৰতি যেন সদা সতৰ্ক হৈ থাকে আৰু এই কথাটোৰ ওপৰত গান্ধীজীয়ে বৰ গুৰুত্ব মানে আৰোপ কৰিছিলে তেওঁ যিমানেই আন্দোলন মানে ভাৰতবৰ্ষত যিমানবিলাক আন্দোলনৰ নেতৃত্ব দিছিলে প্ৰতিটো আন্দোলনতে তেওঁ অহিংসক সত্যক কিন্তু সদায় আধাৰ হিচাপে লৈছিলে তাৰপিছত আহিলে দহ নম্বৰ বৈধ মানে কি সকলো বৈধ আৰু শান্তিপূৰ্ণ উপায়েৰে ভাৰতীয় জনতাৰ দ্বাৰা স্বৰাজ লাভৰ বাবে প্ৰচেষ্টা হাতত লোৱা বৈধ মানে নীতিবিৰুদ্ধ নহয় আৰু শান্তিপূৰ্ণ উপায় মানে অহিংস য'ত মানে অশান্তিকৰ বা হিংসাত্মক কোনো উপায় নহয় মানে বৈধ যিটো নীতি সন্মত আৰু শান্তিপূৰ্ণ উপায় ভাৰতীয় মানুহে কি কৰিব স্বৰাজ বা স্বাধীনতা লাভৰ কাৰণে যিকোনো প্ৰচেষ্টা হাতত ল'ব এঘাৰ নম্বৰটো চোৱা এতিয়া স্বদেশী শিল্প তথা কুটিৰ শিল্পক অনুপ্ৰেৰণা দিয়াৰ লগতে স্বদেশী আন্দোলনক আগবঢ়াই নিবৰ বাবে বিছ হাজাৰ চৰখা মানে কি যঁতৰ নিৰ্মাণ কৰা হৈছিলে যাতে মানুহে নিজ হাতেৰে সূতা কাটি নিজে নিজৰ বস্ত্ৰ তৈয়াৰ কৰি ল'ব পাৰে বিদেশী বস্ত্ৰৰ ওপৰত মানে যাতে নিৰ্ভৰ নকৰে তাৰপিছত বাৰ নম্বৰটো হ'ল সকলো ধৰণৰ
আৰু বিদেশী বয় বস্তু বিক্ৰী কৰা দোকান তথা সামগ্ৰী বৰ্জন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল এতিয়া তোমালোকক এটা সদায় তোমালোকে মনত ৰাখিবা যে তোমালোকক কিমান নম্বৰ দিয়ে প্ৰশ্নটো তোমালোকক যদি 4 নম্বৰ দিয়ে তোমালোকে কাৰ্যসূচী 4টা লিখিবা যদি 5 নম্বৰ দিয়ে 5টা লিখিবা মই তোমালোকক 12টা উলিয়াই দিছোঁ গতিকে তোমালোকৰ সুবিধা অনুযায়ী তোমালোকে যোনকেইটা ভাল পোৱা সেইকেইটা উল্লেখ কৰিবা যদি 4 নম্বৰ থাকে তোমালোকে তেতিয়া 12টা উল্লেখ নকৰিবা 5টা বা 6টামান লিখি দিবা গোটেইকেইটা লিখিব লাগে বুলি কথা নাই যদি তোমালোকক মানে 5 নম্বৰ 6 নম্বৰ মান থাকে তেতিয়া লিখিবা তাৰপিছত চোৱা গান্ধীজীয়ে কিয় অসহযোগ আন্দোলন বন্ধ কৰি দিছিলে তাৰ বিষয়ে তোমালোকক মানে প্ৰায়ে পৰীক্ষাত প্ৰশ্ন আহে তাৰপিছত সমগ্ৰ ভাৰতবৰ্ষতে কি হৈছিলে অসহযোগ আন্দোলন প্ৰবল ৰূপত চলি থকা তথা সফলতা অৰ্জন কৰাৰ সময়তে অহিংসভাৱে চলাই থকা অসহযোগ আন্দোলনৰ মাজতে কি হ'ল এটা হিংসাত্মক ঘটনা এটা সংঘটিত হ'ল যাৰ বাবে গান্ধীজীয়ে অত্যন্ত মৰ্মাহত হোৱাৰ লগতে এই আন্দোলনৰ মানে অহিংসা নীতি পরিহার করার বাবে গান্ধীজিয়ে অসহযোগ আন্দোলন বন্ধ করার সিদ্ধান্ত গ্রহণ করে মই তোমালোকক আগতেও কৈছো যে গান্ধীজি যিকোনো আন্দোলনের মূল যেটো তেওঁ নীতি যেটো উপর আধার করে তেওঁ বা ভর দি তেওঁ আন্দোলন আরম্ভ করে সেইটো হৈছে অহিংসা আর সত্য গতিকে এই অসহযোগ আন্দোলনের মাজতে এটা হিংসাত্মক কার্য সংঘটিত হল যি কার্যয়ে গান্ধীজির মনত বড় ডকিলে আর তেওঁ কি করলে অসহযোগ আন্দোলন লগেলগে বন্ধ করার সিদ্ধান্ত গ্রহণ করলে আর সেই ঘটনাটো আছিলে কি 1922 চনের 5 ফেব্রুয়ারি তারিখে উত্তর প্রদেশের গোরখপুর জেলার চৌরি চৌরাত স্থানীয় পুলিশ কর্মী আর প্রতিবাদকারী যিসকলে মানে অহিংস এই অসহযোগ আন্দোলন আরম্ভ মানে চলাই লৈ গৈছিলে সেই মানে মানুহখিনি সেইখিনি প্রতিবাদকারী আর পুলিশ কর্মী এহতর মাজত কি হল মানে সংঘর্ষ হল সংঘর্ষত কি হল তিনিজন প্রতিবাদকারীক পুলিশের মানে পুলিশে গুলি করে হত্যা করলে আর এই ঘটনাটোর মানে বিরোধিতা করে মানে মানুষবিলাকর ইমানে খং উঠিলে মানে প্রতিবাদকারীসকলের ইমানে খং উঠিলে তেওঁলোকে কি করলে পুলিশের থানাত অগ্নিসংযোগ করে 22 জন পুলিশক হত্যা করে মানে প্রথমতে কামটো করলে এই মানে পুলিশে কি করলে যানবিলাক আন্দোলন করে আসলে ওপর মানে গুলিচালনা করলে আর গুলিচালনা করার ফলত মানে তিনজন মানে প্রতিবাদকারী মৃত্যু হল আর এই ঘটনাটে মানে গোটেই মানুষখিন খঙত মানে কোনায় হয়ে গেল আর কি করলে লগেলগে পুলিশ থানা জুই লগাই দিলে আর তার ফলত 22 জন পুলিশ মানে মৃত্যু পুলিশের মৃত্যু হল আর সেই কারণে গান্ধীজিয়ে মনত বড় দুঃখ পালে যেহেতু অহিংসার উপর ভিত্তি করে মানে আন্দোলন চলাই আনিছিল গতিকে অহিংসার মাজত এনেকা একটা হিংসাত্মক কার্য সুমার কারণে কি করলে আন্দোলন বন্ধ করবলে সিদ্ধান্ত গ্রহণ করলে আর সেই কারণে কংগ্রেসের কার্যবাহী কমিটিয়ে গান্ধীজির সিদ্ধান্তক সম্মতি জানালে গান্ধীজিয়ে জানালে যে মানে আন্দোলন বন্ধ করছো সেই কথাটো কংগ্রেসের যাবিলাক মানে কার্যবাহী কমিটি মানে সদস্য আসলে গান্ধীজির মানে সিদ্ধান্তক সম্মতি জানালে সম্মান জানালে আর 1922 চনের 12 ফেব্রুয়ারি তারিখে কি করলে অসহযোগ আন্দোলন বন্ধ করলে বা শেষ হল এতিয়া 4 নম্বর প্রশ্নটা চাওয়া আইন অমান্য আন্দোলনের মূল লক্ষ্য কি আছিলে আর এই আন্দোলনের মূল বৈশিষ্ট্য কি আছিলে এটা তোমালোকে যেতিয়া প্রশ্নটো পড়িবা তেতিয়া খুব ভালরে পড়িবা মন দিবা কি হৈছে প্রশ্নটো আইন অমান্য আন্দোলনের মূল লক্ষ্য কি আছিলে তোমালোকে আইন অমান্য আন্দোলনের বিষয়ে লিখিব লাগে লক্ষ্যটো কি কারণে গান্ধীজিয়ে এই আন্দোলন আরম্ভ করেছিল সেই কথাটো লিখব লাগিব আর এই আন্দোলনের মূল বৈশিষ্ট্য কি আছিলে যে আন্দোলনটো যে হল কি হল তার বৈশিষ্ট্যটো কি সেই কথাটো তোমালোকে লিখিব লাগিব এটা চাওয়া আইন অমান্য আন্দোলনের মূল লক্ষ্য এটা চাওয়া 1930 চনত মানে কি হল জাতির পিতা মহাত্মা গান্ধীর নেতৃত্বত আরম্ভ হওয়া আইন অমান্য আন্দোলনের মূল লক্ষ্য আসলে কি ব্রিটিশ সরকারের প্রশাসনের যন্ত্রটো অচল করবল নির্দিষ্ট আইনসমূহ সমগ্র ভারতীয় জনসাধারণে অমান্য করা তার মানে কি চাওয়া আইন অমান্য আন্দোলন আইন মানি নচলে তোমালোকে এই তোমালোকের প্রশ্নটোতে উত্তরটো পাবা আইন মানি নচলে কোনে ভারতীয় জনসাধারণে আর আইন কোনে প্রণয়ন করে তেতিয়া আইন প্রণয়ন কোনে করেছিলে ব্রিটিশ সরকারে গতিকে তেনেই সহজ তারমানে কি ব্রিটিশ সরকারে যিমানবিলাক আইন প্রণয়ন করব সেই আইনবিলাক কি করব আমার ভারতীয় জনসাধারণে সেই আইনবিলাক মানি নচলে আর আইন মানি নচললে কি হব শাসন কেতিয়াও ভালদরে চলিব নোৱাৰে শাসনযন্ত্রটো ভালকৈ চলিবলৈ হলে ভালকৈ যদি দেশ এখনের শাসন চলিবলৈ হয় তেতিয়াহলে সরকার যিমানবিলাক আইন প্রণয়ন করব সেই আইনবিলাক জনসাধারণে মানি চলিব লাগিব গতিকে আইন ভঙ্গ করার লগেলগে কি হব শাসনযন্ত্রটো অচল হয়ে যায় সেই কারণে গান্ধীজিয়ে কি করেছিল আইন অমান্য আন্দোলন আরম্ভ করেছিল যাতে ব্রিটিশ সরকার যিমানবিলাক আইন প্রণয়ন করেছিল সেই আইনবিলাক মানে ভারতীয় জনসাধারণে মানি নচলে আর মানি নচলার লগেলগে কি হব ব্রিটিশ সরকার যেটো শাসন যেটো শাসনযন্ত্র যেই ধরনে শাসন করেছিল ভারতক সেই শাসনযন্ত্রটো কি হয়ে যাব নচলা হয়ে যাব গতিকে এইটো আছিল গান্ধীজির উদ্দেশ্য কিন্তু ইয়ার মাজতো তেওঁ এটাই হেৰি আছিল আধার আছিল অহিংস আর সত্য আর সেই উদ্দেশ্য আগত রাখি গান্ধীজিয়ে কি করেছিল সতীর্থসকলের সঙ্গে 1930 চনের 6 এপ্রিলের দিনাখন দাণ্ডীর মানে নিজ দাণ্ডীত নিজ হাতে নিমখ তৈরি করে ব্রিটিশ সরকারের লুন আইন ভঙ্গ করে সমগ্র ভারতবর্ষতে আইন অমান্য আন্দোলন আরম্ভ করেছিল তার মানে ব্রিটিশ সরকারে আইন প্রণয়ন করেছিল গতিকে সেই আইন যাক আইন ভারতবাসীর উপর মানে দুর্যবস্তি জাপি দিয়া হয়েছিল যার ফলত ভারতীয়সকলের মানে বিস্তর ক্ষতি হয়েছিল একো উন্নতি সাধন হওয়া নাছিল সেই কারণে গান্ধীজিয়ে এই আইন অমান্য আন্দোলন আরম্ভ করেছিল যাতে ব্রিটিশ সরকারে ভারতীয়সকলের মানে
কল্যাণৰ কাৰণে নহয় মানে কল্যাণ সাধন নকৰাৰ বাবে যিবিলাক মানে আইন প্ৰণয়ন কৰিছিলে সেই আইনবিলাক ভংগ কৰা গতিকে এটা আছিলে তেওঁলোকে ব্ৰিটিছে এটা আইন প্ৰণয়ন কৰিছিলে যে লোন মানে কৰ দিছিলে ভাৰতীয় মানুহৰ ওপৰত মানে বহুত লোন কৰ লগাই দিছিলে কিন্তু ভাৰতীয়সকলৰ মানে কি আছিলে তেওঁলোকে লোনৰ অবিহনে বা নিমখৰ অবিহনে মানে জীৱন ধাৰণ কৰাটো মানে অসাধ্য আছিলে গতিকে গান্ধীজীয়ে প্ৰথম এই কথাটো মানে গুৰুত্বটো খুব ভালধৰণে তেওঁ উপলব্ধি কৰিছিলে আৰু সেইকাৰণে প্ৰথমতে তেওঁ কি কৰিছিলে লোন কৰটো বিৰোধিতা কৰি তেওঁ লোন আইন ভংগ কৰি নিজৰ হাতেৰে তেওঁ কি কৰিছিলে নিমখ তৈয়াৰ কৰিছিলে ক'ত কৰিছিলে 1936 চনৰ 6 এপ্ৰিলৰ দিনাখন দাণ্ডীত এইটো কথা তোমালোকে মনত ৰাখিবা গতিকে দাণ্ডীত তেওঁ নিজ হাতেৰে নিমখ মানে তৈয়াৰ কৰি ব্ৰিটিছ চৰকাৰৰ লোন আইন ভংগ কৰি আইন অমান্য আন্দোলনৰ শুভাৰম্ভ কৰিছিলে এতিয়া এই আইন অমান্য আন্দোলনৰ মূল বৈশিষ্ট্য কি আছিলে ইয়াত দুটা প্ৰশ্ন গতিকে তোমালোকে এটা প্ৰশ্ন উত্তৰ লিখাৰ পাছত তাৰপাছত অলপমান আঁতৰৰ পৰা এইটো প্ৰশ্ন উত্তৰ লিখিবা একেলগে লিখি নিদিবা এই আন্দোলনৰ মূল বৈশিষ্ট্য কি আছিলে এতিয়া কি লিখিবা 1936 চনৰ পৰা 1934 চনলৈকে চলা আইন অমান্য আন্দোলনৰ মূল বৈশিষ্ট্যটো আছিলে যে এই আন্দোলনে ভাৰতীয় মানুহৰ মনত ৰাজনৈতিক সচেতনতা জগাই তুলিছিলে মানে কি মানুহক ৰাজনৈতিকভাৱে সচেষ্ট কৰি তুলিছিলে যে আমি ব্ৰিটিছৰ অধীনত আছোঁ গতিকে বেলেগৰ অধীনত আমি যেতিয়ালৈকে পৰাধীন হৈ থাকিম তেতিয়ালৈকে আমি আমাৰ একো অধিকাৰ নাপাওঁ আমি নিজকে যেতিয়ালৈকে স্বাধীন নকৰোঁ আমি তেতিয়ালৈকে কি হ'ব লাগিব বিভিন্ন ধৰণৰ অশান্তিত অত্যাচাৰৰ সন্মুখীন হ'বই লাগিব গতিকে আমি কি কৰিব লাগিব ব্ৰিটিছৰ অধীনৰ পৰা আমাকে নিজকে মুক্ত কৰিবলৈ আমি আন্দোলন চলাব লাগিব গতিকে মানুহবিলাকক এই আন্দোলনৰ জৰিয়তে কি কৈছিলে ৰাজনৈতিক সচেতনতা মানুহক মানে ৰাজনীতিৰ শিক্ষা দিছিলে যাতে তেওঁলোকে সাৰ পাই উঠে নিজৰ অধিকাৰৰ বিষয়ে জানে নিজৰ ৰাষ্ট্ৰখনৰ বিষয়ে মানে তেওঁলোকে জানিব লাগিব কেনেকৈ স্বাধীন কৰিব লাগিব কি কৰিব লাগিব এই গোটেইখিনি কথা আৰু লগতে আন্দোলন চলি থকা সময়ছোৱাত আন্দোলন দমন কৰাৰ নামত বা অজুহাতত ভাৰতীয় জনসাধাৰণৰ ওপৰত ব্ৰিটিছ চৰকাৰে কৰা যিবিলাক নিষ্ঠুৰ আচৰণ আছিলে সেই আচৰণৰ দ্বাৰা গোটেই বিশ্ববাসীৰ সন্মুখতে তেওঁলোকৰ নগ্ন ৰূপটো দাঙি ধৰি ব্ৰিটিছ জাতিৰ সন্মান লাঘৱ কৰিছিলে তাৰমানে এই আন্দোলনটোৰ প্ৰথম কথা হ'ল যে ভাৰতীয় মানুহখিনিক ৰাজনৈতিকভাৱে সচেতন কৰি তুলিছিলে আৰু দ্বিতীয় কথাটো হ'ল যে ইংৰাজ চৰকাৰে ভাৰতীয় মানুহখিনিৰ আন্দোলন দমন কৰাৰ নামত যিমান মানে তেওঁলোকৰ ওপৰত অত্যাচাৰ কৰিছিলে সেই যে নিৰস্ত্ৰভাৱে যে অহিংসাভাৱে আন্দোলন কৰা মানুহখিনিক যে ব্ৰিটিছ চৰকাৰে ইমান মানে নিষ্ঠুৰভাৱে অত্যাচাৰ কৰিছিলে বেয়া আচৰণ কৰিছিলে সেই কামটো কি কৰিছিলে বিশ্ববাসীৰ সন্মুখত মানে আমাৰ ভাৰতীয় জনসাধাৰণে দেখুৱাই দিছিলে আৰু ইয়াৰ ফলত মানে ব্ৰিটিছৰ যিটো বেয়া ৰূপ সেই ৰূপটো মানে বিশ্ববাসীৰ সন্মুখত মানে ওলাই পৰিছিলে আৰু ইয়াৰ ফলত ব্ৰিটিছৰ যিটো সন্মান সেই সন্মানটো বহু কমি গৈছিলে তাৰপিছত আহিলে পাঁচ নম্বৰটো কি পৰিস্থিতিত ভাৰত ত্যাগ আন্দোলনৰ সূচনা হৈছিলে আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এই আন্দোলনৰ কাৰ্যসূচীক তুমি মাইলৰ খুঁটি হিচাপে সাব্যস্ত কৰিব খোজানে তোমাৰ মতামত সমৰ্থনত যুক্তি দিয়া তাৰমানে কি কেনেকুৱা পৰিস্থিতিত ভাৰত ত্যাগ আন্দোলনৰ সূচনা হৈছিলে কেনেকুৱা আছিলে সেইখিনি পৰিস্থিতি যে ভাৰত ত্যাগ আন্দোলন মানে আৰম্ভ কৰিবলগীয়া হ'ল আৰু তাৰপাছত কৈছে যে এই ভাৰত ত্যাগ আন্দোলন যে আৰম্ভ হৈছিলে এই আন্দোলনৰ যিবিলাক কাৰ্যসূচী গ্ৰহণ কৰা হৈছিলে সেই কাৰ্যসূচীবিলাকে আমাক মানে ভাৰতীয়সকলৰ স্বাধীনতা মানে লাভ কৰাৰ ক্ষেত্ৰত আমাক মানে সফল কৰি লৈ গৈছিলেনে বা স্বাধীনতাৰ ওচৰলৈ আমাক মানে আগুৱাই লৈ গৈছিলেনে যিটো আমি মানে যাৰ ওপৰত ভৰ দি আমি স্বাধীনতা লাভ কৰিব পাৰিলোঁ বুলি আমি ক'ব পাৰোঁনে সেই কথাটো কৈছে যে আৰু যদি তোমালোকে পাৰিলোঁ বুলি কোৱা বা হয় বুলি কোৱা তেতিয়া তোমালোকৰ মতামতটোৰ সপক্ষে যে হয় যে এই আন্দোলনে ভাৰতীয়সকলৰ স্বাধীনতা লাভৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাইছিলে তাৰ মতামতটোৰ সমৰ্থনত তোমাৰ যুক্তি দিব লাগিব এতিয়া চোৱা ইয়াৰ উত্তৰটো কেনেকৈ লিখিবা 1939 চনৰ ছেপ্টেম্বৰ মাহত দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিলে 1939 চনত দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিলে আৰু এই বিশ্বযুদ্ধৰ প্ৰভাৱ গোটেই বিশ্বৰ মানে সমগ্ৰ পৃথিৱীৰ সকলো দেশতে কম বেছি পৰিমাণে পৰিছিলে মানে কোনোবা দেশে হয়তো এই যুদ্ধত অংশগ্ৰহণ নকৰিব পাৰে কিন্তু যেতিয়া বিশ্বযুদ্ধ আৰম্ভ হয় তেতিয়া সেই বিশ্বযুদ্ধৰ প্ৰভাৱ সকলো দেশতে পৰে ক'ৰবাত কম পৰিব ক'ৰবাত বেছি পৰিব কিন্তু পৰাটো পৰিবই ভাৰততো তেনে এক পৰিস্থিতিৰ উদ্ভৱ হ'ল এতিয়া দ্বিতীয় বিশ্বযুদ্ধত জাপানে কি কৰিলে ইংৰাজৰ বিৰুদ্ধে যোগদান কৰে আকৌ জাপানে 1942 চনত ছিংগাপুৰ আৰু ৰেংগুন দখল কৰাৰ পিছত ভাৰতলৈ দ্ৰুতগতিত অগ্ৰসৰ হয় আৰু এই ঘটনাটোৱে গান্ধীজী তথা কংগ্ৰেছৰ নেতাসকলৰ মনত তীব্ৰ ভয়ৰ সঞ্চাৰ কৰিছিলে মানে কি হ'ল দ্বিতীয় বিশ্বযুদ্ধত জাপানে ইংৰাজৰ বিৰুদ্ধে যোগদান কৰিলে আকৌ কি হ'ল জাপানে 1942 চনত ছিংগাপুৰ আৰু ৰেংগুন দখল কৰিলে দখল কৰাৰ লগে লগে কি হ'ল তেওঁলোকে মানে ভাৰতৰ ফাললৈ আহি আছিলে তেতিয়া গান্ধীজী আৰু মানে কংগ্ৰেছৰ যিসকল নেতা তেওঁলোকে ভয় খালে যিহেতু জাপানে মানে ব্ৰিটেইনক বেয়া পাইছিলে
গতিকে তেওঁলোকে ভাবিলে যে ব্ৰিটেইনে ভাৰতবৰ্ষখনত থকাৰ কাৰণে বা ভাৰতবৰ্ষৰ মানে ভাৰতবৰ্ষত ব্ৰিটেইনৰ চৰকাৰ থকাৰ কাৰণে হয়তো মানে কি কৰিব পাৰে, ব্ৰিটেইনক বেয়া পোৱাৰ অজুহাততে জাপানে আহি কেনেবাকৈ ভাৰতত মানে আক্ৰমণ কৰিব পাৰে বুলি তেওঁলোকে ভয় কৰিছিলে। আৰু তেওঁলোকে ভাবিছিলে যে ভাৰতত ব্ৰিটিছসকলৰ অস্তিত্বই জাপানীসকলক ভাৰত আক্ৰমণ কৰিবলৈ প্ৰৰোচিত কৰিব, সেইটোৱে কথা। ইয়াৰ উপৰি পূৰ্ববংগত সন্ত্ৰাস হৈছিলে, তাৰপিছতে ক্ৰিপ্ছ মিছনৰ ব্যৰ্থতা, ক্ৰিপ্ছ মানে যিটো ক্ৰিপ্ছ মিছন ভাৰতলৈ পঠিয়াইছিলে তাত কি কৰিছিলে, ভাৰতীয়সকলৰ স্বাধীনতাৰ কথা মানে একো মানে নাছিলে যে সোনকালে যে তেওঁলোকক মানে স্বাধীনতা দিয়া হ'ব, সেই কথাটোৰ মানে গুৰুত্ব নিদি বেলেগ কথাৰ ওপৰত গুৰুত্ব দিছিলে। গতিকে ক্ৰিপ্ছ মিছন মানে ব্যৰ্থ হ'ল, তাৰপিছতে কি ব্ৰিটিছে ভাৰতবৰ্ষক ৰক্ষা কৰিব নোৱাৰিব বুলি ভাৰতীয়সকলৰ মনত ঠাই লোৱা নিৰাপত্তাহীনতাৰ ভাৱ, তাৰমানে কি এই মানে বিশ্বযুদ্ধৰ সময়ত যে যি পৰিৱেশৰ সৃষ্টি হৈছিলে তাত মানে ভাৰতবৰ্ষখনক ব্ৰিটিছে ৰক্ষা কৰিব নোৱাৰিব, কেনেকৈ হয়তো মানে হেৰি জাপানে আহি ভাৰতবৰ্ষক মানে আক্ৰমণ কৰিব পাৰিব বুলি ভাবি মানে ভাৰতীয়সকলে ভয় খাইছিলে। আৰু গতিকে সেই নিৰাপত্তাহীনতাৰ ভাৱটোৱে ভাৰতীয়সকলক মানে কি কৰিছিলে, ভাৰত ত্যাগ আন্দোলন আৰম্ভ কৰাত মানে বহুত অৰিহণা যোগাইছিলে। আৰু সেইকাৰণে বহুতো আলোচনা বিলোচনাৰ পিছত 1942 চনৰ 8 আগষ্টৰ দিনাখন কি হৈছিলে, বোম্বাইত নিখিল ভাৰত বোম মানে কংগ্ৰেছ কমিটিয়ে তাৎক্ষণিকভাৱে মানে তৎক্ষণাত তেওঁলোকে কি কৰিছিলে, ব্ৰিটিছ শাসনৰ অৱসান বিচাৰি মানে অতি সোনকালে ব্ৰিটিছে ভাৰতবৰ্ষ এৰি যাব লাগে আৰু ভাৰতবৰ্ষক কি কৰিব লাগে, স্বাধীনতা প্ৰদান কৰিব লাগে। আৰু সেই দাবীত সমগ্ৰ ভাৰততে কি হৈছিলে, ভাৰত ত্যাগ আন্দোলনৰ মহান প্ৰস্তাৱ গৃহীত হৈছিলে। গতিকে এনেকুৱা এটা ৰাজনৈতিক আৰু সামাজিক পৰিৱেশত কি হৈছিলে, 1942 চনত মানে ভাৰত ত্যাগ আন্দোলনৰ মহান সংগ্ৰাম আৰম্ভ হৈছিলে। গতিকে এতিয়া তোমালোকে নিশ্চয় গম পালা যে কেনেকুৱা পৰিস্থিতিত ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিলে। ইয়াৰ পাছৰ যিটো তোমালোকৰ প্ৰশ্ন আছিলে সেইটো চোৱা, যে ভাৰতৰ স্বাধীনতা সংগ্ৰামত এই আন্দোলনৰ কাৰ্যসূচীক তুমি মাইলৰ খুঁটি হিচাপে সাব্যস্ত কৰিব খোজানে, তোমাৰ মতামতৰ সমৰ্থনত যুক্তি দিয়া। তাৰমানে এই ভাৰতবৰ্ষৰ যিটো মানে স্বাধীনতা সংগ্ৰাম আছিলে, এই স্বাধীনতা সংগ্ৰামত ভাৰত ত্যাগ আন্দোলনে অৱদান আগবঢ়ালে নাই, এই স্বাধীনতা সংগ্ৰামত মানে এই ভাৰত ত্যাগ আন্দোলনে ভাৰতবাসীক কিমান দূৰ আগবঢ়াই লৈ গ'ল স্বাধীনতা লাভ কৰাৰ মানে ক্ষেত্ৰখনলৈ। গতিকে এই কথাখিনি যদি তুমি ভাবা যে সঁচাকৈয়ে যে ভাৰত ত্যাগ আন্দোলনে ভাৰতবাসীক স্বাধীনতা লাভ কৰাৰ ক্ষেত্ৰত মানে বহু দূৰ আগুৱাই লৈ গ'ল আৰু অতি সোনকালে ভাৰতবাসীয়ে মানে স্বাধীনতা লাভ কৰিবলৈ সক্ষম হ'ল, এই কথাটো যদি তোমালোকে হয় বুলি ভাবা তেতিয়াহ'লে তোমালোকে তাৰ মতামতৰ ভিত্তিত সপক্ষে তোমালোকে যুক্তি আগবঢ়াব লাগিব। যদি বুলি নহয় বুলি ভাবা তেতিয়াহ'লে নহয় বুলিও আগবঢ়াব লাগিব, কিন্তু আচল কথাটো যে হৈছে হয় আমি সপক্ষে যুক্তি আগবঢ়াব লাগিব, ভাৰতৰ স্বাধীনতা সংগ্ৰামত এই ভাৰত ত্যাগ আন্দোলনৰ কাৰ্যসূচীক মাইলৰ খুঁটি হিচাপে আমি যোগ্য অৰ্থতে সাব্যস্ত কৰিব পাৰোঁ, কিয়নো এই আন্দোলনৰ কাৰ্যসূচীসমূহে ভাৰতবাসীক কি কৰিছিলে, স্বাধীনতা লাভ কৰাৰ দিশৰ বহু ওচৰলৈ লৈ গৈছিলে। যদিও এই আন্দোলন দীৰ্ঘম্যাদী নাছিলে, বহুদিন চলা নাছিলে, কিন্তু ভাৰতীয়সকলৰ জাতীয়তাবাদী ভাৱধাৰাৰ গভীৰতা, যে ভাৰতবাসীয়ে কিমান নিজৰ দেশখনক ভাল পায়, সংগ্ৰাম আৰু ত্যাগৰ সামূহিক প্ৰদৰ্শনৰ এক অনন্য উদাহৰণ আছিল। এই আন্দোলনৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে কি কৰিছিলে, একত্ৰিত হৈ একেলগে তেওঁলোকে মানে যুদ্ধ মানে ইংৰাজৰ বিৰুদ্ধে যুদ্ধ দিছিলে। এই আন্দোলনে ব্ৰিটিছক ভাৰতৰ পৰা বিতাড়িত কৰিব পৰা নাছিল, যদিও কি কৰিছিলে ব্ৰিটিছেও কিন্তু কি এই আন্দোলনৰ যোগেদি এটা ভাল এশিকনি পাইছিলে, ব্ৰিটিছে ভাৰতীয়সকলৰ মানে শক্তিক উপলব্ধি কৰিব পৰা নাছিলে, কিন্তু এই আন্দোলনত যেতিয়া মানে দেখিলে যে ব্ৰিটিছে যে ভাৰতবাসীসকলে একত্ৰিত হৈ কেনেকুৱা মানে গভীৰভাৱে সংগ্ৰাম কৰিব পাৰে, কিমান ত্যাগ কৰিব পাৰে, ব্ৰিটিছেও ইয়াৰ জৰিয়তে গম পালে। ভাৰতীয় জনসাধাৰণৰ স্বাধীনতা লাভৰ বাবে কৰা মানে জ্বলন্ত ঐক্যবদ্ধ দুৰ্বাৰ সাহসী জাতীয়তাবাদী সংগ্ৰামক যে ব্ৰিটিছে আৰু বেছিদিন ভেটা দিব নোৱাৰিব সেই কথা ভালদৰে হৃদয়ংগম কৰিব পাৰিছিলে। তাৰমানে ব্ৰিটিছেও গম পাই গ'ল যে আমি আৰু ভাৰতবাসীক মানে বেছিদিন স্বাধীনতা নিদিওঁ বুলি ৰখাই থ'ব নোৱাৰোঁ, যে আমাৰ সেইদিন আহি উপস্থিত হৈছে যে আমি ভাৰতীয়সকলক কি কৰিব লাগিব, অতি সোনকালে স্বাধীনতা প্ৰদান কৰিব লাগিব। আৰু এই ঐতিহাসিক আন্দোলনটোৱে ভাৰতবাসীৰ মানে স্বাধীনতাৰ দাবী জাতীয়তাবাদী আন্দোলনৰ তাৎক্ষণিক কাৰ্যসূচীলৈ পৰিণত কৰিছিলে। আৰু এই আন্দোলনেই আছিলে ভাৰতীয় জনসাধাৰণে ব্ৰিটিছৰ বিৰুদ্ধে কৰা সংগ্ৰামৰ অন্তিমটো বৃহৎ আন্দোলন। আৰু ইয়াৰ পাছত ভাৰতৰ স্বাধীনতা বিষয়টো দৰদামৰ বিষয় হৈ থকা নাছিল, তাৰমানে কি ইয়াৰ পাছত ব্ৰিটিছে আৰু ভাৰতক আমুক দিওঁ তামুক দিওঁ মানে আৰু মানে একো দি ফুচলাবলগীয়া কথা নাছিলে। ব্ৰিটিছৰ লগত ভাৰতবাসীৰ এটাই মানে কথা আছিলে যে কেতিয়া তেওঁলোকে ভাৰতবাসীক স্বাধীনতা দিব বা স্বাধীনতা বা ক্ষমতা ভাৰতবাসীলৈ হস্তান্তৰ কৰিব, মানে ক্ষমতাখিনি দি তেওঁলোকে ভাৰতৰ পৰা গুচি যাব, সেই কথাটোহে ইয়াৰ অন্তিম কথা আছিলে। আগৰ আন্দোলনবিলাকত মানে অসহযোগ আন্দোলন, আইন অমান্য আন্দোলন, যিমানবিলাক আন্দোলন কৰিছিলে তাৰ পাছত মানে তেতিয়া এনেকৈ মানে স্বাধীনতাৰ প্ৰস্তাৱটো এনেকুৱাকৈ মানে আগবঢ়োৱা নাছিলে, ভাৰত যে অতি শীঘ্ৰে ত্যাগ কৰিব লাগে, এই ভাৰত ত্যাগ আন্দোলনতহে এই কথাটো খুব জোৰ দিয়ে, অকল এইটোৰ ওপৰতে গুৰুত্ব দিয়া হৈছিলে। আৰু ইয়াৰ পাছত এটাই কথা আছিলে যে ভাৰতবাসীক কেতিয়া ব্ৰিটিছে মানে স্বাধীনতা দিব বা কেতিয়া তেওঁলোকে ক্ষমতা দি ইয়াৰ পৰা তেওঁলোকে গুচি যাব, গতিকে সেইটোৱে কৈছে যে এটাই তেওঁলোকৰ এটা কাম কৰিবলগীয়া আছিলে, শেষ কাম আছিলে, সেইটো কি ক্ষমতাৰ হস্তান্তৰ। গতিকে এই আন্দোলনৰ পাছতেই ভাৰতবাসীয়ে স্বাধীনতা লাভ কৰিছিলে আৰু ভাৰতবাসীয়ে স্বাধীনতা লাভ কৰাত এই আন্দোলনৰ গুৰুত্ব
অপরিসীম আছিলে ছাত্র ছাত্রী হকল মোর ভিডিওটো আজি মই ইমানতে সামৰিছো তোমালকৰ মাত্র এটা প্ৰশ্ন থাকিলে এই 6 নম্বৰটো ভাৰতীয় জাতীয় সেনা বাহিনী বিষয় সমূহ টুকা লিখা এই প্ৰশ্নটোৰ লগতে এই পাঠটোত আৰু কিছমান প্ৰশ্ন ওলাব জিবিলাকৰ বিষয় মই তোমালোকক মানে জগুত কৰি আনি দিম সেই বিষয় মই বেলেগকে এটা ভিডিও বনাম এতিয়া ছাত্র ছাত্রী হকল মই আশা ৰাখিছো তোমালকে ভালদৰে বুজি পাইছা আৰু তোমালকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু যদি তোমালকে কিবা বুজি নাপাও তোমালকে মোক কমেন্ট ছেকশ্যনত জনাবা আৰু যদি তোমালকে মোৰ ভিডিওটো চাই ভাল পাইছা তোমালকে লাইক কৰিবা আৰু শেয়ার কৰিবা তোমালোকৰ বন্ধুবৰ্গৰ লগত যাতে তেওঁলোকেও এই ভিডিওটো চাই উপকৃত হ'ব পাৰে আৰু তোমালকে সাবস্ক্রাইব কৰি দিবা যাতে মই নতুন ভিডিও বনালে তোমালকে তাৰ নোটিফিকেশ্যন পোৱা